নমস্কাৰ ভাইসকল, মই নতুন এটা ভিডিঅ'লৈ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি মই আপোনালোকক দেখুৱাম যে এটা ইউটিউব চেনেল আপোনালোকে নিজৰ মোবাইলৰ পৰা কেনেকৈ ক্ৰিয়েট কৰিব। সেই ইউটিউব চেনেলটোৰ পৰা আপোনালোকে কেনেকৈ টকা ইনকাম কৰিব। আপোনালোকে ইউটিউবত হয়তোবা দেখি আছে যে বহুত ডাঙৰ ইউটিউবাৰ আছে, সেইবিলাকে আপোনালোকক বহুত টকা ইনকাম কৰি আছে ইউটিউবৰ পৰা। যদি সিহঁতে ইনকাম কৰিব পাৰে, আপোনালোকে কিয় নোৱাৰিব। তো আপোনালোকে সেই ইউটিউব চেনেলটো পাৰফেক্ট একেবাৰে নিখুঁতভাৱে আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব, সকলোবোৰ তথ্য মই আজি এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু মোৰ চেনেলত আপুনি যদি নতুন, তেনেহ'লে চেনেলটো অৱশ্যই ছাবস্ক্ৰাইব কৰি দিব। মোৰ এই চেনেলত আপোনালোকে ইউটিউবৰ লগত জড়িত যিকোনো টিউটৰিয়েল ভিডিঅ' আপোনালোকে পাব। ইউটিউবৰ থাম্বনেইলটো কেনেকৈ বনাব, আপোনাৰ ইউটিউবৰ সকলোবোৰ ছেটিং কেনেকৈ কৰিব, সকলোবোৰ তথ্য মোৰ এই চেনেলত আপোনালোকে পাব। তো আজি মই আপোনালোকক দেখুৱাম সেই চেনেলটো আপোনালোকে প্ৰথমতে কেনেকৈ ক্ৰিয়েট কৰি ল'ব। তো প্ৰথমতে আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ওপৰত 3 ডট দেখিবলৈ পাইছে। 3 ডটটো আপোনালোকে ডেস্কটপ মোডটো অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত লিখি দিব youtube.com লিখি দিয়াৰ পিছত আপোনালোকে সাৰ্চ কৰি দিব। দেখিবলৈ পাইছে আপোনাৰ যিটো ইউটিউব, সেইটো আপোনাৰ ডেস্কটপ মোডত অ'পেন হৈ গৈছে। ডেস্কটপ মোডত অ'পেন হোৱাৰ পিছত আপোনালোকে ওপৰত দেখিবলৈ পাইছে আপোনাৰ যিটো প্ৰফাইল আইকন, সেই প্ৰফাইল আইকনত আপোনালোকে এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে আকৌ এটা পেজ অ'পেন হ'ব, যিটো আপোনালোকে তলত দেখিবলৈ পাইছে ইয়ৰ চেনেলত ক্লিক কৰি দিব। ইয়ৰ চেনেলত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে কাষ্টমাইজ চেনেলত এবাৰ ক্লিক কৰি দিব। তো কাষ্টমাইজ চেনেলত ক্লিক কৰাৰ পিছত আপোনাৰ বেসিক ইনফৰমেশ্যন, তো বেসিক ইনফৰমেশ্যনত যাব। ইনফৰমেশ্যনত যোৱাৰ পিছত আপোনালোকে ওপৰত দেখিবলৈ পাইছে চেনেল নেম এণ্ড ডেছক্ৰিপশ্যন। আপোনাৰ চেনেল নামটো ইয়াত দিব। দিয়াৰ পিছত আপোনালোকে চেনেল নামটো ইয়াত দি দিব, লিখি দিয়াৰ পিছত আপোনাৰ কোনটো টাইপৰ চেনেল হয়, আপোনাৰ যদি কিবা লিখিব লগা আছে তেনেহ'লে আপোনালোকে এই ডেছক্ৰিপশ্যনত লিখি দিব। দিয়াৰ পিছত আপোনালোকে অলপ তলত আপোনাৰ ইমেইল এড্ৰেছটো লিখি দিব। আপোনাৰ যিটো কণ্টেক্ট ইমেইল এড্ৰেছ সেইটো ইয়াত লিখি দিব। লিখি দিয়াৰ পিছত আপোনালোকে এবাৰ পাব্লিছ অপশ্যনত ক্লিক কৰি দিব। আপোনাৰ পাব্লিছ দেখিবলৈ পাইছে, পাব্লিছত ক্লিক কৰি দিব। তাৰপিছত আপোনাক ৰিকুৱেষ্ট আছে ব্ৰেণ্ডিঙত ক্লিক কৰাৰ পিছত আপোনাক ইয়াত প্ৰফাইল পিকচাৰ এটা বনাই ল'ব। সেই প্ৰফাইল পিকচাৰটো মোক কেনেকৈ বনাব, মই আপোনালোকৰ কাৰণে ভিডিঅ' এটা বনাই দিম। তো সেই প্ৰফাইল পিকচাৰটো ইয়াৰ পৰা বনাই দিব। বনাই দিয়াৰ পিছত আপলোডত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ তলত দেখিবলৈ পাইছে বেনাৰ ইমেজ। আপোনাৰ যিটো বেনাৰ হ'ব, আপোনাৰ প্ৰফাইলৰ ওচৰত যিটো বেনাৰ হ'ব, সেই বেনাৰটো বনাই ল'ব। কেনেকৈ বনাই মই আপোনালোকক দেখুৱাম নেক্সট ভিডিঅ'ত। তো ইয়াৰ পৰা আপোনালোকে তাৰ আপলোড দি দিব। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ' ৱাটাৰমাৰ্কটো আপোনালোকে ইয়াৰ পৰা দিব পাৰে। যিটো নেকি আপোনাৰ ভিডিঅ'টো প্লে কৰিলে আপোনাৰ ভিডিঅ'ৰ লেফ্ট ছাইডত বা ৰাইট ছাইডত আপোনাৰ এটা ৱাটাৰমাৰ্ক থাকিব। সেই ৱাটাৰমাৰ্কটো ইয়াৰ পৰা আপলোড কৰি দিব পাৰে। দিয়াৰ পিছত আপোনালোকে পাব্লিছ অপশ্যনত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকে লেআউটত যোৱাৰ পিছত আপোনালোকে ইয়াত একো কৰিব নালাগে। তাৰপিছত আপোনালোকে পাব্লিছ অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ চেনেলটো সম্পূৰ্ণৰূপে হৈ যাব। তাৰপিছত আপোনালোকে মোবাইল ভেৰিফিকেশ্যন কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে এছ অপশ্যনত ক্লিক কৰিব। আপোনালোকে দেখিবলৈ এছ মনেটাইজেশ্যন অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ এটা পেজ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত আপোনালোকে তলত দেখিবলৈ পাইছে টাৰ্ণ অন নাও, 2 ষ্টেপ ভেৰিফিকেশ্যন টাৰ্ণ অন নাও। তো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে আকৌ এটা পেজ অ'পেন হৈছে। হোৱাৰ পিছত আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ যিটো জিমেইল একাউণ্ট খুলিছে সেই পাছৱৰ্ডটো ইয়াত মাৰি দিব। পাছৱৰ্ডটো মাৰাৰ পিছত আপোনালোকে ইয়াত তলত দেখিবলৈ পাইছে কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াত মোবাইল নাম্বাৰটো দিব। মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে আপোনাৰ টেক্সট মেছেজটো যাব। মেছেজত যোৱাৰ পিছত আপোনাৰ চেণ্ড OTP ক্লিক কৰিব। চেণ্ডত ক্লিক কৰাৰ পিছত আপোনাৰ এটা OTP যাব। সেই OTPটো এটা মাৰাৰ পিছত অ'কে কৰি দিব। কৰি দিয়াৰ পিছত আপোনাৰ 2 ষ্টেপ ভেৰিফিকেশ্যনটো কমপ্লিট হৈ যাব। তো এনেকৈ আপোনাৰ নিজৰ মোবাইলত আপোনাৰ 2 ষ্টেপ ভেৰিফিকেশ্যনটো আপোনাৰ কমপ্লিট কৰি আপোনাৰ সম্পূৰ্ণৰূপে এটা নিখুঁতভাৱে এটা পাৰফেক্ট বা প্ৰফেশ্যনেল ইউটিউব চেনেল আপোনালোকে খুলি ল'ব পাৰিব। তো ভাই বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগিছে চেনেলটো অৱশ্যই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।